নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি পুনৰ ভিডিঅ' এটা লৈ স্বাগতম জনাইছোঁ। আজি ধুনীয়া লোকেশ্যন এটাত আছোঁ, এইফালে চাব পাৰে, বঢ়িয়া লোকেশ্যন এটাত আছোঁ আমি, এইফালেও চাব পাৰে, চাই গৈ থাকক। কোনোবা যদি পিকনিক খানা খাব আহিব মন আছে, এইফালে আহক, কমেণ্ট কৰিব, এইফালে চাওক, এইফালে চাব পাৰে। আজি আছোঁ ব্ৰিজ, ট্ৰেইনৰ ব্ৰিজত আছোঁ আমি, এইফালে চাওক, ইয়াৰ ওপৰত উঠি পেলাই দেখা দি আছোঁ ৰ'বক। মজা দেখিছেনে? এতিয়া যাম আমি ব্ৰিজত উঠিম, এতিয়া আমি চাওক জেগাটো অলপ কেনেকুৱা লাগিছে, কমেণ্ট কৰিব। ইফালে এতিয়া উঠিম, ইফালে চাওক ব্ৰিজখন, বহুত দীঘল ব্ৰিজ আছে এইখন, অলপ দেখাই দিছোঁ চাওক। সিফালে এখন আছে, ইফালে এখন আছে, লগতে নদী এখন আছে, নদীখনো আপোনালোকক দেখাই যাম, ভিডিঅ'টো চাই থাকক সম্পূৰ্ণভাৱে। আমি গৈ আছোঁ এতিয়া নদীৰ কিনাৰলৈ, ওপৰৰ পৰা অলপ দেখাই দিম নদীখন, এইফালে চাওক না, গৈ আছোঁ ওপৰত চাওক অলপ, এই চাওক নদীখন বহুত খুঁত মাৰি আছে চাওক, এবাৰ সেইখনে নদী, এইফালে চাওক। আৰু আমি আগুৱাই যাওঁ, এই দুফালে আছে নদীখন, এইফালে চাওক, এইফালে চাওক এবাৰ কেনেকুৱা লাগিছে। এই অলপ আমি আগত গৈ আছোঁ, অলপ আমি তলৰ পৰা দেখাম আপোনালোকক, এইফালে চাই গৈ থাকক পুৰা ভিডিঅ'টো। আমি আগত যে গৈ নদীখনৰ তলৰ পৰা আমি দেখাম, ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক। আমি এতিয়া এইফালে তলদি হৈ যাম, অলপ আমি এতিয়া তলদি হৈ যাম, নদীখন আমি এবাৰ তলৰ পৰা দেখাম, ব্ৰিজখন এবাৰ তলৰ পৰা চাওক কেনেকুৱা লাগিছে। আমি এতিয়া নদীৰ কিনাৰত গৈ আছোঁ তললৈ, চাই থাকক ভিডিঅ'টো, এইফালে আহি পাইছোঁ অঁ তললৈ, নদীৰ তললৈ আহি পাইছোঁ, চাওক এবাৰ কেনেকুৱা লাগিছে, কমেণ্ট কৰিব, এইফালে চাওক। অলপ নদীৰ কিনাৰলৈ গৈ আছোঁ, নদীৰ কিনাৰলৈ আহিলোঁ দিয়ক, এই চাওক এইফালে চাওক, এইফালে চাব পাৰে, একে তললৈ আহিছোঁ, এই চাব পাৰে ক'ত কেনেকুৱা মাৰি আছে, চাই থাকক, এইফালে বালি চাওক, তামাম বালি মানে এইফালে। এখন হৈছে নতুনখন আৰু সিফালেখন হৈছে পুৰণাখন, এইখন হৈছে পুৰণাখন, এখন বহুত দিন হৈছে বনোৱা, এইফালে চাওক এনেকুৱা ধুনীয়া মানে লোকেশ্যন, আপোনালোকে খানা খাব আহিব পাৰে, এইফালে চাওক কিমান ধুনীয়া। ব্ৰিজখনৰ নামটো দেখাই দিছোঁ ৰ'ব, চাই থাকক।
বিচখনৰ নাম হৈছে কপিলি দলং। কপিলি দলং এইফালে চাওক এবাৰ। আৰু আগত আছে শিৱ বাবা মন্দিৰ এটা, প্ৰতি বছৰে পালা হয়। অলপ দেখাই দিছোঁ ৰ'বক, অলপ চাওক। এইটো হ'ল শিৱ বাবা মন্দিৰ কৃষ্ণপ্ৰভু, প্ৰতি বছৰে পালন কৰা হয়। এইবাৰ এতিয়া অলপ হ'ল জংঘল হৈ আছে, অলপ এইফালে পৰা দেখা দিছোঁ। এইটো দেখিছে, এইফালে আম গছ আছে ওপৰত, চাই থাকক। এইফালে মন্দিৰটো আছে হা। আৰু এটা লাষ্ট বস্তু এটা দেখা দি আছোঁ, লাষ্ট টাইম আৰু এটা বস্তু দেখা দি আছোঁ। এইটো চাওক, লাষ্ট টাইম এই পানীটো গৈ আছে নদীত কৃষ্ণপ্ৰভু, চাওক দেখিছে। এই পানীটো চিধা গৈছে নদীত, সেইফালে নদীত গৈ আছে। চাওক এবাৰ, এইফালে আছে ব্ৰিজ কেইখন। আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰি দিব, কমেণ্টটো দিব আৰু লগতে লাইকটো কৰি দিব হা।